ছাত্রছাত্রীসকল, এই আলোচনা কৰিবলৈ লৈছো শংকৰদেৱ বিদ্যা নিকেতনৰ ষষ্ঠ শ্ৰেণীৰ গণিতৰ অধ্যায় 15A চাৰি নম্বৰ প্ৰশ্নটো। তলৰ তালিকাখন পূৰ কৰা। ইয়াতে বিভিন্ন সামগ্ৰীৰ নাম দিয়া আছে আৰু সামগ্ৰীবোৰৰ 1 কেজি মানে প্ৰতিহাৰ কিলোগ্ৰাম বস্তুৰ নাম দিয়া আছে, লগতে পৰিমাণ দিয়া আছে, মুঠ মূল মূল্য কিমান উলিয়াব লাগে, প্ৰত্যেকৰে মূল্য উলিয়াব লাগে আৰু সিহঁতৰ মুঠ মূল্য উলিয়াব লাগে। এতিয়া চাউল 1 কেজিৰ দাম 26 টকা, তেতিয়া 5 কেজি চাউলৰ দাম কিমান হ'ব? তেতিয়া আমি প্ৰতিহাৰ কিলোগ্ৰামৰ লগত এই পৰিমাণখিনি পূৰণ কৰিলে এই মূল্যটো পাই যাম। আহাচোন কিদৰে কৰিছোঁ, সকলোৱে মন দিবা। প্ৰশ্নটো তোমালোকে নিজেই লিখি ল'বা, মই এখন তালিকাখন কেনেকৈ পূৰ কৰি দেখুৱাই দিছোঁ। মূল্যটো মই এই মূল্যৰ ঘৰটো আমি ডাঙৰকৈ বনাইছোঁ, তাতে অংকটো কৰি দেখুৱাই দিছোঁ। এতিয়া সামগ্ৰীৰ নাম চাউল প্ৰতিহাৰ কিলোগ্ৰাম, তাৰমানে 1 কেজি চাউল 1 কেজিৰ দাম, 1 কেজিৰ দাম 26 টকা হ'লে পৰিমাণ 5 কেজি, তেনে 5 কেজিৰ দাম কিমান? 1 কেজিৰ দামটো আৰু 5 কেজি পূৰণ কৰি দিলে আমি তাৰ মূল্য পালোঁ ন, 1 কেজিৰ দাম 26 টকা আৰু তেতিয়া 5 কেজিটো তাৰ লগত পূৰণ কৰি পালোঁ 130 টকা। এতিয়া মচুৰ দাইল 1 কেজিৰ দাম 62 টকা, তেতিয়া 4 কিলোগ্ৰাম 500 গ্ৰামৰ দাম কিমান? 4 কিলোগ্ৰাম 500 গ্ৰাম, কিলোগ্ৰাম আৰু গ্ৰাম, কিলোগ্ৰাম আৰু গ্ৰামক গ্ৰামৰ মাজত দশমিক বহাই দিলে সি কিলোগ্ৰামত প্ৰকাশ পাই গ'ল, হয়নে? 1 কেজিৰ দাম 62 টকা হ'লে 4.500 কিলোগ্ৰামৰ দাম হ'ব, দুইটা পূৰণ কৰি পালোঁ 279.00, দশমিকৰ পিছত কেইবাটাও সংখ্যা ওলাব, কিন্তু আমি দুটাই ৰাখিলেই হ'ল, টকা পইচাৰ ক্ষেত্ৰত দুটা ৰাখিলেই হ'ল। আটা, 1 কেজি আটাৰ দাম 22 টকা, তেতিয়া 3 কেজি 200 গ্ৰামৰ দাম কিমান? 1 কেজিৰ দাম আৰু 3 কেজি 200 গ্ৰামৰ লগত পূৰণ কৰি দিম, 1 কেজি হ'ল 22 টকা আৰু 3 কেজি 200 গ্ৰাম, 3 কেজি 200 গ্ৰামটো কিলোগ্ৰাম আৰু গ্ৰামৰ মাজত দশমিক দিলে হৈ গ'ল, হয়নে? 3.2 কিলোগ্ৰাম, তাক কিলোগ্ৰাম গ্ৰামক মুঠতে গ্ৰামত প্ৰকাশ কৰিলোঁ আৰু পূৰণ কৰি পালোঁ 70.40 টকা। দশমিকৰ পিছত যদিও বেছি সংখ্যা ওলায় আমাক ৰাখিব নালাগে, দুটা অংক ৰাখিলেই হ'ল। ইব্ৰাহিম চেনী, 1 কেজি চেনীৰ দাম 42 টকা, তো 500 গ্ৰামৰ দাম কিমান? 500 গ্ৰাম মানে আধা কেজি, হয়নে? ইয়াতে গ্ৰাম আছে, অকল কিলোগ্ৰাম নাই, ইয়াত অকল গ্ৰামেই আছে, গতিকে 42.00 পূৰণ, এই গ্ৰাম থাকিলে 3টা ঘৰ, গ্ৰামত 3টা ঘৰ পাৰ হৈ আমি কিলোগ্ৰাম পাম, 1, 2, 3, 3টা ঘৰত গ্ৰাম থাকে, 4 নম্বৰ ঘৰটো কিলোগ্ৰামত আহে, গতিকে কি কৰিলোঁ, 3টা ঘৰ এই দশমিকটো দি পেলাই 0 দিলোঁ, তেতিয়া 0 কিলোগ্ৰাম 500 গ্ৰাম বা অকল 500 কিলোগ্ৰাম বুলি 0.500 কিলোগ্ৰাম বুলি বুজাই দিলে, দুইটা পূৰণ কৰি পালোঁ 21.00। দশমিকৰ পিছত বেছি সংখ্যা ওলালেও আমি ৰাখিব নালাগে, যিহেতু টকা পইচাৰ ক্ষেত্ৰত দশমিকৰ পিছত দুটা অংক ৰাখিলে হৈ যায়। এইবাৰ আহিল চাহপাত, 1 কেজি চাহপাতৰ দাম 120 টকা, তেতিয়া 150 গ্ৰামৰ দাম কিমান? 150 গ্ৰাম বুলি কৈছে, হয়নে? কিলোগ্ৰামত নাই, 150 গ্ৰাম, তাক কি কৈছে, এই গ্ৰামক কিলোগ্ৰামত প্ৰকাশ কৰিছোঁ, কেনেকৈ 120.00 পূৰণ, ইয়াৰে 3টা ঘৰ এই দশমিক বহাই দিলে কিলোগ্ৰামত প্ৰকাশ পাই যায়, 3টা ঘৰ এই দশমিক বহালে গ্ৰামত 3টা ঘৰ এই দশমিক বহালে কিলোগ্ৰাম পোৱা যায়, গতিকে পালোঁ 0.150 কিলোগ্ৰাম, এতিয়া 2টা পূৰণ কৰি পালোঁ 18.00 টকা। দশমিকৰ পিছত কেইবাটাও ওলাইছে, কিন্তু আমি টকা পইচাৰ ক্ষেত্ৰত দশমিকৰ পিছত দুটা অংক ৰাখিলেই হ'ল। এবাৰ আহিল বুট, 1 কেজি বুটৰ দাম 50 টকা, তেতিয়া 750 গ্ৰাম বুটৰ দাম কিমান? 50 টকাৰ লগত 750টো পূৰণ কৰিছোঁ, 750টো গ্ৰাম আছে, গ্ৰামক আমি কিলোগ্ৰামলৈ নিলিছোঁ, কিলোগ্ৰামলৈ নিওঁতে আমি কি কৰিছোঁ, 3টা ঘৰ এই দশমিক বহালে, গ্ৰামত 3টা ঘৰ এই দশমিক বহালে কিলোগ্ৰাম প্ৰকাশ পায়, গতিকে এইটো হ'ল, আৰু 2টা পূৰণ কৰি পালোঁ 37.50 টকা। এবাৰ আহিল মগু, 1 কেজি মগুৰ দাম 56 টকা, তেতিয়া 250 গ্ৰাম মগুৰ দাম কিমান? মানে এইটো গ্ৰামত আছে, গ্ৰামক 3টা ঘৰ এই দশমিক বহালে কিলোগ্ৰামত প্ৰকাশ পায় বুলি কৈছোঁৱেই, কিন্তু 56.00 পূৰণ, 250 গ্ৰামক আমি কিলোগ্ৰামত প্ৰকাশ কৰিলোঁ, 1, 2, 3টা ঘৰ এই দশমিক বহাই দিলোঁ, ই কিলোগ্ৰামত প্ৰকাশ কৰিলোঁ, 2টা পূৰণ কৰি পালোঁ 14 টকা, হয়নে? তাৰমানে 250 গ্ৰাম তাৰমানে হৈছে এপোৱাৰ দাম 14 টকা হ'ল। এতিয়া ইহঁতৰ মুঠ এই গোটেইখিনি যোগ কৰি পালোঁ 569.90 টকা। অংকটো ভুলভ্ৰান্তি হ'লে কমেণ্টত জনাব আৰু শুধৰাৰ ব্যৱস্থা কৰিম। ধন্যবাদ।